नमस्कार इ न्यूज एन एटर बुडिओत मैं शिखा कांग्रेस प्रार्थी भरत नरहे एटा चलाइछे व्यापक निर्वाचन प्रचार नाओबैसा समष्टित जनतार मजत समाय परिछे कांग्रेस प्रार्थी भरत नरह जनतार होइते साधारण भोटारर होइते मत विनिमय करिछे प्रार्थी गराकिये आरु भोटारर जे समूह समस्या सेइ समूह तत्काले समाधान करार प्रतिश्रुति दिछे भरत नरहे 1985 सनर पुरा 2011 लैके सर्वमुठ 5टा कय कार्यकाल 25टा कय बसरर बाबे कांग्रेसर विधायक आसिल भरत नरह कांग्रेसर मन्त्री दायित्वत आसिल भरत नरह आरु सेइ गराकी भरत आगंतुक विधानसभा निर्वाचन कांग्रेस नाओबैसा समष्टिर प्रार्थी इतिम्य निर्वाचन प्रचार तुंगत तुलिसे भरत नरहे आम पुनर्सो ये मुहूर्त नाओबैसा समष्टिर किसु खबर आगंतुक विधानसभा निर्वाचन शताधिक समर्थक निर्वाचन प्रचार चलाइछे कांग्रेस प्रार्थी भरत नरहे नाओबैसा समष्टित निर्वाचन प्रचार भरत नरहर व्यापक निर्वाचन प्रचार नामी कांग्रेस प्रार्थी भरत नरह नाओबैसा समष्टिर भोटारेरे मत विनिमय करिछे भरत नरहे साधारण भोटारर सैते मत विनिमय प्रार्थी गराकिर राइजर प्रतिटो समस्या तत्काले समाधान करार प्रतिश्रुति दिछे भरत नरहे नाओबैसात राइजर दलर प्रार्थी गराकिये बिजेपिक सहाय करिछे बुलिओ मत प्रकाश करिछे भरत नरहे 5টা কই কার্যকালৰ বাবে কংগ্ৰেছৰ মন্ত্ৰী আৰু বিধায়ক হৈ আছিল ভৰত নৰহ হতাধিক সমৰ্থকক লগত লৈ বিশাল বাইক ৰেলীৰে প্ৰচাৰ অব্যাহত ৰাখিছে কংগ্ৰেছ পাৰ্টি ভৰত নৰহে নাওবৈছা সমষ্টিত ব্যাপক প্ৰচাৰ আৰম্ভ কৰিছে ভৰত নৰহে ই নিউজ এনি স্ক্ৰীনত আপুনি প্ৰত্যক্ষ কৰিছে ইয়া কিদৰে সাধাৰণ ভোটাৰৰ সৈতে মত বিনিময় কৰিছে ভৰত নৰহে ভৰত নৰহক সংগ দিছে পত্নী ৰাণী নৰহে नाओबैसा समष्टिर विभिन्न अंचलत निर्वाचनी प्रचार चलाबले गई एतिया एइदरे साधारण भोटारर सैते मत विनिमय करिछे भरत नरहे इया विशाल बाइक रेली नाओबैसा समष्टित विशाल बाइक रेलीरे निर्वाचन चलाइछे कांग्रेस प्रार्थी भरत नरहे राइजर दलर प्रार्थी गराकिये बिजेपिक सहाय करिछे बुलि मत प्रकाश करिछे भरत नरहे 1985 চনৰ পৰা আমি পুনৰবাৰ জনাইছো 1985 চনৰ পৰা 2011 চনলৈকে 5টাকৈ কাৰ্যকাল সৰ্বমুঠ 25টা বছৰৰ বাবে কংগ্ৰেছৰ বিধায়ক আছিল ভৰত নৰহ এগৰাকী ভৰত নৰহক পুনৰবাৰ প্ৰাৰ্থিত্ব দিয়া হৈছে আগন্তুক অসম বিধানসভা নিৰ্বাচন 2021ৰ নাওবৈছা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ভৰত নৰহ আৰু এতিয়া ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাইছে ভৰত নৰহে সাধাৰণ ভোটাৰৰ সৈতে নাওবৈছা সমষ্টিত মত বিনিময় কৰিছে প্ৰাৰ্থীগৰাকীয়ে আৰু প্ৰতিটো সমস্যা ৰাইজৰ প্ৰতিটো সমস্যা তৎকালে সমাধান কৰাৰ কথা উল্লেখ কৰিছে ভৰত নৰহে হত্যাধিক সমৰ্থকক লগত লৈ এইদৰে প্ৰচাৰ চলাইছে ভৰত নৰহে আৰু ভৰত নৰহৰ সৈতে উপস্থিত আছে আমাৰ নাওবৈছাৰ সাংবাদিক আব্দুল কালাম আমি পুনে পুনে গৈছো আব্দুল কালামৰ কাষলৈ অসম বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন আৰু তাৰ প্ৰাক মুহূৰ্তত দেখা গৈছে 110 নং নাওবৈছা বিধানসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী ভৰত নৰহে ব্যাপক প্ৰচাৰ অব্যাহত ৰাখিছে হক সমৰ্থকক লৈ গাঁৱে ভূঞে এক প্ৰকাৰৰ প্ৰচাৰ আৰম্ভ কৰিছে আৰু আমি কথা পাতিম 110 নং নাওবৈছা বিধানসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী ভৰত চন্দ্ৰ নৰহৰ সৈতে কি ক'ব আপোনালোকৰ প্ৰচাৰ কেনেকুৱা চলিছে আমি তীব্ৰগতিত প্ৰচাৰ অভিযান চলাই আছোঁ নাওবৈছা সমষ্টিৰ বিভিন্ন গাঁও পঞ্চায়তত বিভিন্ন গাঁৱত আমি সোমাইছোঁ ৰাইজক লগ ধৰিছোঁ ৰাইজক একাত কৰিছোঁ আৰু আমি ৰাইজৰ পৰা বিপুল সমাদৰ আমি লাভ কৰিছোঁ ৰাইজে আমাক আদৰণি জনাইছে আৰু ৰাইজে আমাক আগন্তুক বিধানসভা নিৰ্বাচনৰ আঠৰ ছবিত ভোট দি আমাক জয়যুক্ত কৰাৰ প্ৰতিশ্ৰুতি দিছে আৰু আমি 110 নম্বৰ নাওবৈছা বিধানসভা সমষ্টিৰ পৰা ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে আমাৰ জয় নিশ্চিত ৰাইজৰ কি কি সমস্যা আপোনালোকৰ প্ৰত্যক্ষ কৰিলে বৰ্তমান সময়ত ইয়াত আমাৰ নাওবৈছা বিধানসভা সমষ্টিত বিভিন্ন সমস্যা ইয়াত আছে বিশেষকৈ ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ পৰা পানী এৰি দিয়াৰ কাৰণে প্ৰত্যেক বছৰে চিংৰা নদীৰ দুয়োপাৰে যি অকল বসবাস কৰি আছে তেওঁলোকৰ ঘৰ বাৰী খেতি পথাৰ অনিষ্ট হয় আমি বিশেষকৈ কৃত্ৰিম বানপানীৰ সৃষ্টি হয় আৰু প্ৰত্যেক বছৰে এই কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱাৰ কাৰণে ৰাইজৰ মানে অশেষ কষ্ট হয় আৰু বহুত যথেষ্ট ক্ষতিৰ সন্মুখীন হয় আমি এইটো চৰকাৰ কংগ্ৰেছে চৰকাৰ গঠন কৰিলে আমি তাৰ কাৰণে ব্যৱস্থা আমি আঁতৰ ল'ম আৰু গাঁওবিলাকত যাতায়াত ব্যৱস্থা বহুত পিছপৰা আমি যাতায়াত ব্যৱস্থা উন্নত কৰাৰ ব্যৱস্থা আঁতৰ ল'ম আৰু ইয়াত বহুত শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে এম এ পাছ কৰা বি এ বি এছ চি এম বি এড পাছ কৰা ল'ৰা ছোৱালী ইয়াত আছে কৰ্মসংস্থাপনৰ এটা প্ৰধান সমস্যা আছে নিবনুৱা সমস্যা আছে
আমার সরকার হলে আমি এটা অগ্রাধিকার ভিত্তিতে আমি গুরুত্ব দিম। আর তার বাইরেও ইয়াত বিভিন্ন জনগোষ্ঠী আছে, বিভিন্ন ধর্মর লোক আছে, বাকী সংখ্যালঘুসকলৰ অলপ জাতীয় সমস্যা বেলেগ, ধর্মীয় সংখ্যালঘুর জাতীয় সমস্যা বেলেগ, গুৰুখাসকলৰ জাতীয় সমস্যা বেলেগ, আদিবাসীসকলৰ জাতীয় সমস্যা বেলেগ, আমাৰ ইয়াত অসমীয়া মানুহ আছে তেওঁলোকৰ জাতীয় সমস্যা বেলেগ, জনজাতীয় মানুহ আছে তেওঁলোকৰ সমস্যা বেলেগ, অনুসূচিত জাতিৰ মানুহ আছে তেওঁলোকৰ সমস্যা বেলেগ, প্রত্যেক জনগোষ্ঠীৰে বেলেগ বেলেগ সমস্যা আছে। এই সমস্যাবিলাক আমি তেওঁলোকৰ পৰা গোটেই দাবী আমি সমস্যাবিলাক আমি এতিয়া তেওঁলোকৰ পৰা লৈছোঁ। আমি আমাৰ হাতত পৰিছেই, আমাৰ কংগ্ৰেছ চৰকাৰ গঠন কৰিলে বিভিন্ন জনগোষ্ঠীৰ যিবিলাক জাতীয় সমস্যা আছে আমি এইবিলাক সমাধান কৰাৰ কাৰণে চেষ্টা কৰিম। বিশেষকৈ বিজেপি চৰকাৰে যোৱা 5 বছৰে গোৰ্খাসকলক অটনমাছ কাউন্সিল দিম বুলি কৈছিল, কিন্তু তেওঁলোকক নিদিলে। 5 বছৰ কাৰ্যকাল শেষ গ'ল, এতিয়া নিৰ্বাচন সমাগত, কিন্তু গোৰ্খাসকলক অটনমাছ কাউন্সিল দিম বুলি প্ৰতিশ্ৰুতি নিদিলে। তাৰপিছত তেওঁলোকে আদিবাসীসকলক অটনমাছ কাউন্সিল দিয়া কথা আছিলে, বিজেপি চৰকাৰে আদিবাসীসকলক অটনমাছ কাউন্সিল নিদিলে। এইটো লৈ আদিবাসীসকল যথেষ্ট ক্ষুণ্ণ হৈ আছে, গোৰ্খাসকল যথেষ্ট ক্ষুণ্ণ হৈ আছে, দুখ পাই আছে। কিন্তু ভৱিষ্যতে আমাৰ কংগ্ৰেছ চৰকাৰ হ'লে আদিবাসীসকলক অটনমাছ কাউন্সিল আৰু গোৰ্খাসকলক অটনমাছ কাউন্সিল দিবৰ কাৰণে আমি চেষ্টা কৰিম। হয়, কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীক 100% জয়ী কৰোৱাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰা ৰাজ্যসভাৰ সাংসদ মাননীয় ৰাণী নৰহ ডাঙৰীয়ানীৰ লগত কথা পাতিম। কি ক'ব, কেনেকুৱা? আমি আশাবাদী আৰু সঁচাকৈ এই ভ্ৰমণ কৰি পেলাই দেখিবলৈ পাইছোঁ যে সকলো জাতি জনগোষ্ঠীয়ে কিন্তু আঁকোৱালি লৈছে নৰহক, এইকাৰণে খুব ভাল লাগিছে আৰু জয় নিশ্চিত বুলি ভাবিছোঁ এইকাৰণে যে ৰাইজে খুব কৈ আছে। কোনকেইটা অঞ্চল আজি পৰিভ্ৰমণ কৰিলোঁ? আমি আজি ডিজু কৰিলোঁ আৰু ৰামপুৰ বগীবিল কৰিম, এতিয়া তাৰপিছত কহুমৰা যাম। ৰাইজতো বহুত অভিযোগ দিছে নিশ্চয়, তেনেকুৱা অভিযোগ তেওঁলোকে সদায় দি আহিছে বুলি কৈছে, কিন্তু এইবাৰ তেওঁলোক আশাবাদী যে এইবাৰ জয়যুক্ত হ'লে তেখেতসকলৰ যেন সেই অভিযোগবিলাক সম্পূৰ্ণ হয়। হয়, আমি ইতিমধ্যে গম পালোঁ যে এইবাৰ 110 নং নাওবৈচা বিধানসভা সমষ্টি কৰে, সেয়া হ'ব এক লক্ষণীয় বিষয়।